Hello internet. কি খবর? বহুত দিন বা কই আছিল এটা ভিডিও সেটআপ লাগে অনাটার বলকল হুনি হুনি বোর লাগিছে আর ইন্টারেস্টিং কথাটা হয়ে গল আমি কালি বনাইছিল মানে সেট কমটো রেডি করবল কিবা কিবি অকমান লাইক সেট বিশেষ নাই এগো আমার খালি হয়ে আছে লাহে লাহে বনাম আৰু তো কালি ইন্টারেস্টিং কথাটা হল মানে ৰাতিপুৱা উঠি অকমান দুখ পালো অন্তৰত বহুত দিনৰ পাছত এতিয়াই নকবা নেকি কাহিনীটো আগতে আমি আমাৰ টপিকটো কইলো তাৰপিছত কাহিনীটোৱে মানে টপিকটো বৰ্ডে হয় আমাক মানে ইনস্পায়াৰ কৰিছে কাহিনীটোৱে আচ্ছা অকমান শেয়াৰ কৰো আসলে এটো কাহিনী বুলি কলেও ভুল হ'ব বহুত বেয়া এটা অভিজ্ঞতা হল কালি এস কালি ৰাতিপুৱা তো কালি মই পৰুকি মানে ৰাতি 1:30 বজাত হৈছে ধুনিয়াকে মোবাইলত আৰু কিবা গানচান ভিডিঅ' চিডিঅ' চাই অকমান লো হৈ দিওঁ কালি ৰাতিপুৱা 8:30 বজাত মই হাৰ পাইছোঁ হাৰ পাই পিনি গাঁৱৰ ওচৰতে সদায় থাকে আৰু মোবাইলটো ধুনীয়াকৈ মোবাইলটো খেপিয়াই চাইছোঁ নাই মোবাইলটো আৰু মই ভাবিছোঁ ক'ৰবাত চুকে টুকে সোমালে নেকি গোটেই টোপনিয়ে টোপনিয়ে বিচাৰিছোঁ আৰু প্ৰথমতে হা অভ্যাগত থাকি মানে এনেকৈ ক'লে আগতে পাওঁ মানে মোবাইলটো তাৰপাছত গাঁও টোলত চাইছোঁ গাঁও টোলত নাই তোমাৰ লেপ চেপ যিমান আছে চব দাঙি চাইছোঁ ক'তো নাই এৰি চেৰি তাৰপাছত লাহেকৈ তুলি চুলি আঁতৰাই বিচনা অলপ চাছপেঞ্চটো বাঢ়ি গৈ আছে মানে কেনেকৈ গ'ল মোবাইলটো আৰু কেতিয়াবা কেতিয়াবা মানে এনেকুৱা হয় তোমাৰ আঁঠুৰ তলত সোমাই যায় মোবাইলটো তুলি তলত বা তলত পৰি থাকে তেনেকৈ তলাচত উঠি পিনি মই বিচনা আঁতৰাই দিছোঁ মানে তাৰপাছত যেতিয়া নেদেখিলোঁ মোৰ পটককৈ ডাউটেডা হ'ল হা কাৰণ আমাৰ 3-4 মাহমান আগতে আমাৰ ৰুমতে মানে সিটো বেলেগ এটা ৰুমত মানে একেটা ফ্ল'ৰে বেলেগ ৰুমত মোৰ লগৰ দুটা মানে লগৰ মানে কি ভাইটি দুটা আছিলে অঁ সিহঁতৰ 3টাকৈ মোবাইল চুৰ হ'ল সেইদিনাখন ঠিক আছে অঁ তো লগালগ মই খিৰিখন এনেকৈ চাইছোঁ তলৰ হুকটো এখাই আছে আৰু একদম ছেইম ষ্টাইলত মানে 3 মাহৰ আগতে যিটো হৈছিলে মানে ইনচিডেণ্ট একদম ধুনীয়াকৈ আৰু মই গম পালোঁ মোবাইল গ'ল হিষ্ট্ৰী ৰিপিটছ অঁ মানে ফিলটো বুজাব পৰা নাই কাৰণ মোবাইলটো মই বেছি দিন হৈছিল এদিন কিন্তু মোৰ আগতে কি হয় মোবাইলবোৰ হয় ডিছপ্লে ভাঙে ঠিক আছে নহ'লে তোমাৰ বেয়া হয় শ্ল' হৈ যায় কিবা হয়তো ইমান দুখ নালাগে এইটো বহুত ধুনীয়া হৈ আছিলে মোবাইলটো চুৰে যদি চুৰি নকৰিলেহেঁতেন তেওঁৰ ফোনটো আমাৰ চাগে আজি এইটো নহলেহেঁতেন ক'ৰবাত ইনস্পায়াৰ হৈছো প্ৰথমতে গৈ মই একদম টিয়কৰ দীপকৰ টিয়কৰ দীপকৰ ঘৰত ৰাতিপুৱা 4:30 ওলালোগৈ তাৰপাছত ঘৰলৈ কল কৰিছোঁ কাৰণ নহ'লে এনেই টেনচন লৈ লয় ন দিনটোত যদি মানে কল চল নাপায় মায়ে ৰাতিপুৱাৰ পৰা কল কৰে মানে কি কৰিছোঁ সেইদিনাখন মই গৈ ফোন এটা কৰিলোঁ তাৰপিছত দিনটো দৌৰা মেলা কৰি তাতে মোক গুৱাহাটীৰ লোকেল এড্ৰেছ নাই মানে চ' মই মোবাইলো ল'ব পৰা নাই লাষ্টত আকৌ মোৰ মাহীহঁত থাকে মাহীহঁতৰ ঘৰত গৈ মেলি গধূলি মোবাইলটো পালোঁ তাৰপাছত আকৌ লাগিলে চিমৰ প্ৰব্লেম চিমখন একদম সেই যেতিয়া প্ৰথমতে জিঅ' মোবাইল দিছিলে যে তেতিয়া মই লৈছিলোঁ মানে বহুত পুৰণা জিঅ' মোবাইলৰ লগত চিম এখন আহিছিলে মানে অঁ তো তেতিয়া মানে কি হয় তোমাৰ ডকুমেণ্টছবোৰ ভালকৈ নিলিখে নেই সম্ভৱ তো মা যেতিয়া গৈছিলে আৰু চিমখন আছিলে মাৰ নামত তেতিয়া অকল নাম আৰু কিবা এনেকৈ লৈ থৈ দিয়ে ইমান বিশেষ নাৰাখে আৰু মানে ইমান হেৰি নাথাকে মানে ডকুমেণ্টছ ইমান ভালকৈ এতিয়া ধৰি লওক অনলাইন যেনেকৈ কৰে তেতিয়া নকৰিছিলে চ' তাৰপাছত মাক মাও গৈছে তালে মায়ে এতিয়া যিখিনি ডকুমেণ্ট দিছে কৈছে এইখিনি আগৰ ডকুমেণ্টৰ লগত মিলা নাই এতিয়া কৈছে আপোনালোকে নতুন চিম এখন ল'ব লাগিব বেলেগ নাম্বাৰ ইউটিউব বা বেংকৰ বাকী যিমান চাইট আছে ৱেবছাইট চবতে মানে সেইটো নাম্বাৰে আছিলে তো তাৰপিছত মোৰ লগৰ ভাইটি এটা আছিলে ভাইটিটোৱে নিজৰ বায়েকক ক'লে মই তাক বেলেগ এটাৰ কাৰণে ফোন কৰিছিলোঁ মানে বেলেগ ল'ৰা এটা নাম্বাৰ বিচাৰি তো তাই বায়েকেও মানে তাত কৰে তো বায়েকে বহুত হেল্প কৰি দিলে আমাক ৱেখত মই পালোগৈ চিমটো আৰু ফোনটো ফোনটো নাপালো চৰি তাতে আৰু জমনি হা ফোনটো নাই পোৱা ৰ'বা তাতে জমনি হ'ল অঁ আমি চিম দিম লৈ আহিছোঁ হা অহাৰ সময়তে ৰুমৰ পৰা মানুহে ফোন কৰিছে যে দিছপুৰ থানাত আজি কোনোবা চোৰৰ গ্ৰুপ এটা ধৰা পৰিছে 5টামান ফোন পাইছে অঁ 22টা 22টা ফোন 5টা বুলি কৈছিলা 22টা মই তোমাক নাই কোৱা দীপকে কল কৰিছিলে চাগে দীপকে ক'লে বোলে 5টামান ফোন পাইছে বোলো চাই আহোঁ আমাৰো ওলাব পাৰি 22টা ফোন আছে বেয়া এক্সাইটেড মানে লগালগ সিফালে ফোন লৈছো আছে নতুন ফোনটো যদি মানে সেইটো পাই যাওঁ সেইটো মানে হয় বিকিম কিবা কৰিম কিবা কৰিম মানে কিবা এটা প্ৰফিটে হ'ব ন অঁ তো গৈ পালো তাৰপিছত কৈছে কোনোবা দোকান এখনত চুৰ হৈছিলে
সেইকেইটা ফোনে পাইছে বুলি এনেকুৱা, এইটো চুৰৰ গ্ৰুপ নহয়। হাউ সেড। তো যদি চুৰসকলে কোনোবাই চাই আছে, বহুত কষ্ট দিছে চুৰসকলে যদি কোনোবাই চাই আছে, বহুত কষ্ট দিছে কিন্তু দেই অন্তৰত। হাউ ভালকে লাগিছে, পাপে চুব। তোমাৰ হৈছে নে এক্সপেৰিয়েঞ্চ কেতিয়াবা চুৰ চুৰৰ লগত? বাবাৰে, অঁ আমি যিমানখিনি কথা পাতিছোঁ চাগে আজি আমাৰ দৰ্শকে গম পাইছে আজি আমাৰ টপিকটো কি, ৰাইট? আপোনালোকৰো কিবা কিবি অভিজ্ঞতা থাকিব, ক'ৰবাত ধৰক ঘৰত হওক বা ক'ৰবালৈ গৈ আছে কিবা তেনেকুৱা ইনচিডেণ্ট যদি আছে আমাৰ নিচিনাকে শ্বেয়াৰ কৰক। এতিয়া আহিলোঁ মোৰ কথালৈ, মোৰ চুৰি উইচ ৰাম ৰাম, মই ক'ৰ পৰা কম কোৱা, ঘৰৰ চুৰি নহয় মানে কি হয় আমাৰ ঘৰত মানে দেই, কেতিয়াবা যদি কিবা এটা বস্তু হেৰাই হেৰাই মানে মা বেছি সযতনে ৰাখে কাৰণে এইবিলাক মাহঁতৰতো আৰু অভ্যাস আছে ন, ভালকে ক'ৰবাত থৈ দিলে বিচাৰি নাপালে, যদি কিবা কাৰণ তেনেকুৱা হ'ল কি হ'ল বস্তুটো ইয়াৰ পৰা ক'লে গ'ল মাইনীয়ে কিবা কৰিলে, মানে ৰিচেণ্টলি হ দেউতাটো এতিয়া ৰিটায়াৰ হৈ গ'ল, তাৰপিছত দেউতাই কিবা কামৰ কাৰণে মানে টকা অকণমান এক্সট্ৰাকৈ থৈ দিছে। দেউতা আমাৰ কেনেকুৱা সাংঘাতিক পাহৰে কথা, বিশেষকৈ টকা পইচাৰ ক্ষেত্ৰত দেই, অ'ত থৈ পেলাই ক'ৰবাতহে বিচাৰে, এইটো মানে তেওঁৰ লগত সদায় ঘটা এটা ঘটনা। তাৰপিছত সেইদিনা মানে দিব ওলাইছে দেই, বোলে মাক সুধিছে ওৰা বোলে ইয়াত থৈছিলোঁ টকাটো নাই নহয়, তাৰপিছত সৰুজনীয়ে বিচাৰিলে তাইৰ ওপৰলৈ গৈছে, মায়ে কৈছে মাইনীয়ে কিবা কাৰণত নিলে নেকি, তাৰপিছত পৰিলে মাইনীৰ কাণত আৰু লাগে নাই কেনেকুৱা হাল্লা। নাই নাই তাই কেতিয়াও নলয়, কিন্তু কিয় নাজানো সদায় মানে তাইয়ে ফচে, যদি মানে কিবা এটা বস্তু নোহোৱা হ'ল মাইনীয়ে কিবা কৰিছে, মাইনীয়ে নিলে, কিন্তু নহয় নাই একদম বিশ্বাস কৰা তাইৰ মানে সেই স্বভাৱটোৱে নাই, মানে জাষ্ট সেইটো জাষ্ট ফৰ ফান মানে বুজা, তাইক মানে আমি চুৰ বুলিয়ে নাম দি থৈ দিছোঁ এনেই আৰু মজাক মজাকত, নহ'লে মানে তাই কেনেকুৱা জানা, তাইৰ লগত যেতিয়া আমি এইবিলাক কৰোঁ নহয় আমি ক'ৰবাত না ক'ৰবাত অকণমান ষ্ট্ৰেছ ফ্ৰী হৈ যাওঁ, সেই যে চিন্তা এটা হৈ আছে সেই বস্তুটোৰ কাৰণে বোলে নাই বা এইটো বস্তু বিচাৰি পোৱা নাই, সেইটো মানে এটা ৰিলেক্সেশ্যন পিল আমাৰ কাৰণে বুজিছা, আৰু তাই মানে সেইটো বস্তু আমাক চাথ দিয়ে, সেইকাৰণে থেংক ইউ হা কালি। কিন্তু চুৰ হোৱাটো অকণমান টান কামেই, অন্তৰখন বহুত কঠোৰ হ'ব লাগিব, মোৰ তুমি কৈ থাকোঁতে পটককৈ মোৰ কথাটো মনত পৰিলে হা, ক্লাছ 7-8 মানত আছোঁ চাগে, এতিয়া 7-8 নে 8-9 পাই তেনেকুৱা সময়তে, মই পাহৰিছোঁ দেই এক্সেক্ট টাইমটো, মানে ক্লাছ 7-8 তেনেকুৱা সময়ত, তো এইটো মোবাইল ফাৰ্ষ্ট আহিছে আৰু মানে ঠিক আছে, তো মোৰ মোবাইল কিনিব লাগে এতিয়া, হা ঘৰততো কেতিয়াও নিদিয়ে সেইটো সময়ত মোবাইল, তো মানে প্লেন কৰিছোঁ যে মই পইচা ঘটিম, এতিয়া ঘটিম কেনেকৈ, মা দেউতাৰ য'ত মানে পইচা থৈ দিয়ে তাৰপৰা অলপ অলপ পইচাকৈ মাৰি থাকিম মানে মই, আচ্ছা ঠিক আছে, তো প্ৰথম পাৰ মাহত মানে দেউতাই মই য'ত থৈ গম পাওঁ পইচা মানে ঠিক আছে, মই 500-500 ধুনীয়াকৈ উলিয়াই লৈ আহিছোঁ আৰু, 7 মাহমান হৈ গ'ল চাগে ঠিক আছে, লাষ্টৰ বাৰ মোক একেবাৰে 3000 লাগে, অঁ 3000 লাগে, তো মই সেইবাৰ 1000 উলিয়াই দিলোঁ, মানে সোনকালে মানে ফুলফিল কৰিব লাগে ন পইচাটো, সেই মানে হেৰি কৰিব লাগে বস্তু লাগে সোনকাল লাগে, তাৰপাছত নেক্সট মাহ কিনিম আৰু ঠিক আছে, মানে পইচা চইচা হৈছে আৰু, আৰু ঘৰত সেইদিন মই ডাউটো গৈ আছে যে পইচা চুৰ হৈছে নেকি, মানে 500 কাৰণে মানে গম নাপায়, এইটো চাগে জেঠাই ভাবিছে হয় নাই, নহয় দেউতা, দেউতাই ভাবিলে, মায়ে মানে নাভাবে যে মই চুৰ কৰিব পাৰো, মানে দেউতাকে ভাবিছে দেই যেটো চাই আছে যদি, যি মাহত মানে মই কিনিম এতিয়া পইচা সব যোগাৰ হৈ গৈছে, সেইদিনতে মোৰ ঘৰত প্ৰব্লেম হ'ল কিবা, তাৰপিছত মা সেইদিনাখন দেউতাহঁতে কথা পাতি আছে একফালে, মই গম পাইছো যে অকণমান পৰিৱেশটো অলপ চিৰিয়াছ মানে আৰু, পইচা পাতি কিমান কিবা লাষ্টত নাইকিয়া হৈ গ'ল নেকি, কিবা দিবলৈ আছিলে লোন চোন তেনেকুৱা কিবা আছিলে আৰু, এতিয়া মোৰতো বুকখন বিষাইছে আৰু, মানুহে কষ্ট পাইছে ন এতিয়া, মই আৰু ধুনীয়াকে আৰু পইচা উলিয়াই দিছো, মই বহুত দিনৰ পৰা পইচা অলপ মানে গোটাই আছিলো, মহান চুৰ দেই মহান চুৰ, মাছৰ তেলেৰে তেল ভাজি কি মাছ ভাজিছে, তাৰপাছত গৈ পিনি ধুনীয়াকে গোটেই পইচাখিনি দি দিলো আৰু, আৰু মা দেউতাই গম পাইছে
যে তুমি চুৰি কৰিছা আৰু তেওঁলোকক আগবঢ়াইছা, দেখুৱা নাই যে মানে হেৰি হৈছে, পইচা দি দিলো আৰু গোটেইখিনি। তো লাষ্ট এই ছয় সাত মাহ যিখিনি মানে কষ্ট কৰি পইচা গোটাইছিলো, কষ্ট কৰি দেই, মনে মনে উলিয়াবলগীয়া হয় ন, চুৰি কৰাটো বৰ টান কাম, টান কাম, আটাইতকৈ দিগদাৰ অকণমান অন্তৰখন বহুত কঠোৰ হ'ব লাগিব, কাৰণ এতিয়া মোৰ ফোনটো যেতিয়া নিছে ভাল কথা মন পৰিছে। এটা ইনচিডেণ্ট হৈছিলে দেই মোৰ লগত, তেতিয়া মই ইউনিভাৰ্চিটিত, তাৰপিছত কিবা কামৰ কাৰণে মই অল ইণ্ডিয়া ৰেডিঅ' আহিছিলোঁ, ইণ্টাৰভিউ দিয়াৰ আগে আগে ফৰ্ম নিব আহিছোঁ নে কিবা এনেকুৱা আছিলে আৰু। তাৰপিছত মোৰ পঢ়া কমপ্লিটো হোৱা নাই, বাছত উঠিছোঁ মাছখোৱাত, মাছখোৱাত এজন চোৰে মোৰ পকেট মাৰি দিলে, পকেট মানে মোৰ বেগৰ পৰা কেনেকৈ উলিয়াই ল'লে পইচাটো গমেই নাপালোঁ। তাৰপিছত যেতিয়া মানে মোৰ হাতত খুন্দা খাই গ'ল, তাৰপিছত মই দেখিলোঁ মানে তেনেকৈ ভাবিছোঁ, আমাৰ সেইখিনি সময়ত কেনেকুৱা আছিলে, ইমান মানে মূৰটো নচলায় তাহাঁতি, মানে বস্তুটো ল'ব আৰু বেয়া দৌৰ মাৰিব বোলে ভাগো কিমান মানে নম আছে আৰু। এতিয়া চোৰবিলাক কেনেকুৱা হৈছে, পুৰা প্লেনিং, সাধাৰণ কলম এটা চুৰ কৰিবলৈও সিহঁতৰ প্লেনিং, চুৰটো বাদ দিয়া, অ' ফেঞ্চি বজাৰ কেতিয়াবা তুমি চাইছা না নাই, আমি ল'ৰা চুৰৰ কথাহে কৈছোঁ, ছোৱালীবিলাকো কিমান ছাতিৰ হৈছে, কেনেকৈ চুৰ কৰে এইবোৰ চাগে কিছুমানে কৰিছে, যোনে কৰিছে এবাৰ ভাবি চাবচোন দেই, এই মজাও লাগে বাৰু, কিন্তু মই কেতিয়াও কৰিব নোৱাৰিলোঁ। মোৰ লগৰ কেইজনীমান আছিলে হা, মানে মোৰ লগৰ মানে মানে ক্লাছমেট আৰু, এনেকৈ ফেঞ্চি যাওঁ আমি, থাকে থাকে বস্তু এটা চাই থাকে চাই থাকে, টিপিটকে কিবা এটা লৈ পেলাই গুচি আহে, সেইটো এটা বেলেগ আৰু চুৰি কৰা, লোভ এটা বস্তু থাকে ন ভিতৰত, লোভ নহয় নহলে কিবা এক্সাইটমেন্ট, এক্সাইটমেন্ট কুছ হটকে কৰতে হে, কোন ফুটবলাৰ এটা হৈ গৈছে, আৰ্সেনাল, আৰ্সেনাল নে চেলচি আছিলে পাই, এই কুটিপতি আৰু সিহঁতি ফুটবলাৰ কিমান টকা হয়, নাম ল'লে গালি খাম নি বাৰু, আৰু খিৰিকীখন মই নাজানো সিহঁতি কি ভৰাইছে, সৰু ইমান মানে পিন এটা টাইপ কিবা এটা বস্তু চাগে, সেইটো গৈ পিনি টানি দিয়ে নেকি সম্ভৱ, গোটেই লকটো উঠি গুচি আহে, লকটো উঠাবৰ কাৰণে যে হাকুটা টাইপ হয় নেকি অকমান, সেনেকুৱাই হ'ব, নহ'লে মানে ধৰা বাহিৰৰ যিটো তোমাৰ এইখিনি জেগা, বাহিৰৰ পৰা মানে সেইডাল হুক উলিওৱাটো অলপ টান, আৰু আমি যিটো এৰিয়া আছো মানে চানমাৰি ওচৰৰ পৰা যেখিনি বহুত চুৰ হৈছে, বহুত হৈছে, আমাৰ এই ৰাজগড় এৰিয়াটোত বহুত চুৰ হৈয়ে থাকে, কাৰণে হৈছে বহুত চুৰি হয়, আৰু এটা কথা, এখন খিৰিকী ভাঙি দিছে, মই গম পোৱা নাই কিন্তু দেই, মেবি মোৰ এনেকুৱা লাগে দেই, মানে যেতিয়া ধৰা তাহাঁতি মানে আহে কিবা চাগে স্প্ৰেটে কৰে নেকি, কাৰণ মোৰ মানে মোৰ ব্ৰ যেতিয়া কৈছিলে হা, কালি ৰাতিপুৱা আহিছিলা ন তুমি, একদম দৌৰি দৌৰি আহিছে, মোৰ এইফালে আছিলে ৱৰ্ক ফ্ৰম হোম, মই ভাবিছো আৰু আজি আৰু পুৰা শুম, পুৰা শুম, শুব পাম, এইটো আছে নহয় মোৰ লগত, ক'ত শুবলে দিব, তাৰপিছত বেচেৰা মুখখন আমি ভাবিছো পুৰা শুম আৰু, দেৰিকে উঠিম কাম কৰিম হৈ যাব আৰু, ৱৰ্ক ফ্ৰম হোম মানে মজাই মজা, আহি যিটোহে টেনশ্যন দিলে, পিছতো মোৰ এনেকুৱা লাগিলে তাৰ প্ৰব্লেম হৈছে, মই কিয় ইমান চিন্তা কৰি আছো, পিছত ভাবিছো নাই নাই লছটো মোৰো আছে, নহ'লে নাযাব ন, এনেই কৈছো মজাক কিন্তু বেয়া এইটোত লাগে যে আমি কষ্ট কৰি পেলাই কিবা এটা আনো ন, সেইটো যেতিয়া কোনোবাই এনেই ওপৰতে চিলনীৰ দৰে থপিয়াই লৈ যায় বৰ দুখ লাগে, আৰু এই চুৰটো কৰা কামটো একদম ভাল নহয় দেই, যদি সঁচাকে চাই আছা ভাই আমাক নালাগে, মানে দাদা নে ভাইটি নাজানো, আংকেলো হ'ব পাৰে, যিয়ে নহওক বাইদেউ হ'ব পাৰে ন, একো ঠিক নাই, খালি প্লিজ হাঁ, যদি মানে সঁচাকৈ কৰিছে আমাক নামো নালাগে একো নালাগে, আহি পেলাই এনেই দৰ্জাতে থৈ গ'লে হৈ যাব, আমি লৈ ল'ম, এতিয়া গৈ একো ঘৰ যাব লাগিব, ঘৰত গৈ গোটেই ডকুমেণ্টছ নতুনকৈ কৰিব লাগিব, কিবা বহুত সমস্যা, বহুত সমস্যা হয়, আৰু পুলিচৰতো কেছ হৈ যোৱাৰ পিছততো আৰু দিগদাৰ,
বস্তু তুমি নোপোৱা কিন্তু তুমি সদায় গৈ থাকিব লাগিব তেওঁলোকে বুজি পোৱা নাই মই খৰচা কত কৰি আছো কাৰণ মোৰ খৰচা কৰিবলৈ জেগাই নাই ন মানে ইমান চকিন টাইপ নহয় আৰু মই দুটামানে কাম আছে মই খেলো মই আজিকালি নতুনকে চুৰি কৰা কৰিছো আগতে মানে এইবিলাক চুৰটো কৰা নাছিল চুৰি কৰা নাছিলো এতিয়া মই চুৰি কৰো দীপকৰ ৱালেটৰ পৰা মানুহটোৰ পৰা চুৰ কৰিবলৈ 10 টকা কেতিয়াবা 15 টকা আৰু যিদিনা ধৰাত পৰো সেইদিনাই মোক 50 টকা দিয়ে দীপক মানে মই টিয়কৰ দীপক দেই টিয়কৰ দীপক মোৰ মানুহজন না সি বেয়া নাপায় চুৰ কৰিলে চাগে সি চাগে গমেই নাপায় হয়নি ৰ তেতিয়া 10 টকা 10 টকা ল'বলৈ ষ্টাৰ্ট কৰিছোঁ আৰু ডিমাণ্ডটো বাঢ়ি গৈছে ন 9-10 পাইছোঁ ইয়াৰ তেনেকুৱা তাতে 5টা লৈছোঁ মানে আৰু তো 5টাত একদম পইচা প্ৰথম 10 টকীয়া 10 টকীয়া একদম চাকাচাক 2খন 10 টকীয়া আৰু পঢ়াইছোঁ ধুনীয়া খেলি মেলি আহিছো নাপালো একদম যিটো নতুন এদিন হৈছে কিনা নাজানো মোৰ দুখো লাগিছে বেয়াও লাগিছে মনটো মানে মই সেইটো এক্সপিৰিয়েঞ্চ পোৱা নাই মোৰ নিজৰ বস্তুৰে কোনোবা চুৰ কৰিলে আগতে কাৰণ চুৰ কৰি পোৱা নাই ন আৰু চুৰ কৰা কালচাৰটো সৰুতে মই ইমান দেখা নাই কিন্তু দেই তেতিয়া মইতো বাৰু কোৱাৰ্টাৰতে আছিলো মানে ইমান বাৰু আমি পোৱা নাই ট্ৰেইনখন গৈছে দেই ৰৈ দিছো একো নাই একো নাই মানুহবোৰ ব্যস্ত হৈ থাকে তেতিয়া সকলোকে ডাঙৰ কথা ইমান মানে চিন্তা নকৰে আৰু এই চলিব নোৱাৰিম কিবা হ'ব মানে সবৰে খেতি থাকে ডাঙৰ চিন্তাটো আৰু পেটৰ ঘৰত খেতি থাকে অভাৱতে চাগে স্বভাৱটো নষ্ট হৈ থাকে বৰ দিগদাৰ লাগে ন তাৰে মাজতে এতিয়া বেয়া কিছুমান ঠাইত লাগে এই যেতিয়া চুৰবোৰ ধৰাত পৰে এই যে পিতে যে মই ভাবো সেইবোৰ কৰিব নালাগে তুমি কি ভাবা সেইটো মোৰ ফিলটো আহে দেই মই যেতিয়া মানে মোবাইলটো গ'ল তাৰপিছত মই দিনে চকখনত বহি 10 মিনিটমান মই ঠাণ্ডা হৈছো মানুহ তো সেইটো মই ভাবিছোঁ মই প্লেনিং কৰিছোঁ যদি মই কেনেবাকে সাৰ পাই গ'লোহেঁতেন সেইটো সময়ত তাৰ হাতখন সোমাই আহিছে জাষ্ট মোবাইলটো ল'ব লাগিছে মই কি কৰিলোহেঁতেন মই বহুত ভায়লেণ্ট ভাবিছোঁ কিন্তু সেইটো সময়ত নহয় সেইটো খঙত তুমি ভাবিব পাৰা কিন্তু মানে পাব্লিকলি যেনেকুৱা কৰে চুৰ এজনক বিবেচনা কিন্তু এইবোৰ কৰিলে ভাই আমাৰ দৰে মানুহ বৰ কষ্ট পাওঁ আগতে শুনি আছিলে এতিয়া চাই পিনে কেনেকুৱা পাইছে আৰু নহয় আমাৰ এনেকুৱা হ'ল একদম আধা অধুৰা আজি একদম প্লেনিং নাই আমাৰ আজি মানে কি মই টেষ্ট কৰি চাওঁ কি হয় কাৰণ নকৰিব লাগিলে কেতিয়া বস্তুটো ষ্টাৰ্ট কৰা নহয় মানে তো মই আজি ট্ৰাই কৰি চাওঁ যদি ভাল হয় তেতিয়া কণ্টিনিউ কৰিম ভিডিঅ' ফৰ্মেটত আৰু যদি
ভাল নহয় তেতিয়া আকৌ সেই অডিঅ'লৈ গুচি যাম আৰু। আপোনালোকে প্লিজ কমেন্ট কৰিব হা, কিন্তু মানে আমাৰ এইবিলাক বেকগ্ৰাউণ্ড বহুত কিবাকে আৰু কিবা কিবি অকণমান এনে যোগাৰ কৰি লৈছো, এই বহিবলৈ এই দুখন আনি লৈছো কিবাকে আৰু। আমি এইখনৰ কাৰণে ঘূৰিলো, পৰহিৰ আগদিনা ঘূৰিলো নেকি, নাপালো আমি কমেও 9:30 বজালৈকে ঘূৰিলো নাপালো। তাৰপিছত চুৰি হোৱাৰ দিনাই আমি দুটা আনিছো, মই কালি আনিলো মাজে মাজে মোৰ মোবাইলটোলৈ মনত পৰিছে, মানে যেনেকে গাৰ্লফ্ৰেণ্ড মানে ব্ৰেকআপ হোৱাৰ পিছত কেইদিনমান মন পৰি থাকে না মাজে মাজে, বুকখন বিষাই থাকে চিং চিংকে, লজিক লজিক তো মোৰ সেইটো ফিল হৈ আছে মাজে মাজে, মানে তাক যে ধৰিছিলো মোবাইল লোক হাতত কি ধৰণে গিফ্ট হৈছিলে, এতিয়া নতুনটো ধৰি লওঁ মোৰ হাতত অকণমান এডজাষ্ট হোৱা নাই মানে মোৰ লগত, অকণমান অকণমানটো হ'বই লাগিব আৰু, অভ্যাস কৰি লোৱা, এটা কাম কৰিবা তুমি দিন ৰাতি ফোনটো লৈ এনেকৈ চাই থাকিবা তেতিয়া হৈ যাব ন, এতিয়া যেনেকৈ নতুন গাৰ্লফ্ৰেণ্ড এজনীক পূৰা এফৰ্ট দি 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 মানে অকণমান নিজৰ নিজৰ কৰি লৈ আৰু তেনেকৈ দিবা আৰু, এইজনী তোমাৰ নতুন গাৰ্লফ্ৰেণ্ড আৰু হৈ গ'ল। গম পাইছোঁ, চ' এই আজি আমাৰ অনাতাৰ আছিলে, অকণমান সৰুকৈ প্ৰগ্ৰেম এটা কৰিছিলোঁ, কেনেকুৱা হয় কেনেকুৱা নহয় একো গম পোৱা নাই, উইদাউট এনি প্ৰিপেৰেশ্যন, একো প্ৰিপেৰেশ্যন নাই, একো নাই, আমি একো আজি টপিকত কথা পাতিম বুলিও ভবা নাই, বাছ আমি আমাৰ অভিজ্ঞতাখিনি ক'লো, যিটো দুখ লাগি আছিলে মইছো মানুহৰ লগত অকণমান কওঁ আৰু, বহুত দুখ, আৰু কোনোবাই দি মই ফোন কৰি আছিলে মানে দাই দুখ নধৰিব, মোৰ ওচৰত ফোন নাই, চিম নাই, একো নাই বেচাৰ ওচৰত, চ' মই এতিয়া ঠিক কৰিম কাইলৈলৈকে মেবি মোৰ একটিভ হৈ যাব, মই খাবলৈ মাতিবলৈ ইয়াক ফোন কৰিব পৰা নাই আৰু কি কওঁ, মোৰ মোৰ এতিয়া চাগে কিছুমানে ভাবিছে বোলে কাকলি বাৰ বা আকৌ কেলি দুখ লাগিলে, দুখ লাগিব ন, হিজ মাই ব্ৰ, আৰু ৰাতিপুৱা ৰাতিপুৱা যেতিয়া সেই মুখখন লৈ আহিছে একদম বাচ্চা এজনে যে কান্দি কান্দি ওলাই আহে, কান্দি যে অহা নাই মই দেই, মই কান্দি যে অহা নাই, মই ইমোশ্যনটো দিছো, অকে ইমোশ্যন দুখ লাগিব, মই ফিল কৰাই আছো কুছ ভি, সেইটো আৰু মানে মমতা সে ভৰি মন ন মোৰ, পিটি পিটি বলেহে হ'ব সুৰ ভাই দেখে জানা। সো আজি আমি ইমানতে সামৰণি মাৰো অনাদৰ একদম, আৰু আপোনালোকে জনাব ভিডিঅ' ফৰমেটটো কেনেকুৱা পাইছে, যদি ভাল লগা নাই এটা পাছত বন্ধ কৰি দিম আৰু এটা দিম, তাৰপিছত বন্ধ কৰি দিম, আমি ফুল সেটআপ এটা বনাই আমি দিম চাই লওঁ, জাস্ট ট্রাই কৰিম আৰু, ভিডিঅ'টো হলে কি মানে কানেক্ট কৰিবলে ভাল হয় আপোনালোকৰ লগত, ধৰি লওক মই এতিয়া ক্যামেৰাটো এনেকুৱা লাগিছে আপোনালোকৰ লগত কথা পাতি আছো, আৰু মানে আমাৰ কথাবোৰ আমাৰ ভালকে আমি ক্লিয়ারলি ক'ব পাৰো, এক্সপ্ৰেশনটো আমি দিব পাৰো, এতিয়া অডিঅ'ত কেনেকুৱা হয় আপোনালোকে ফিল কৰিবলগীয়া হয়, কেতিয়াবা এনেকুৱা হয় আমি কিবা এটা ভাল এটা ফিল দিব বিচাৰিছো গৈ পেলাই তোৰ ভুল হৈছে, অলপ বেলেগ অলপ বেলেগ কিবা হৈছে, ট্রাই কৰিছো আৰু জি হয় কমেন্ট কৰিব ন, আৰু বৰে ধুনিয়া কৰি আছে দিয়া, বৰে প্ৰথম দিনাখন কথা এখন কোৱা নাছিলে আজি একদম জোছত আছে, মানে কি হয় প্ৰথম দিনাও আমাৰ একদম একো প্লেন নোহোৱাকে কৰিছো, আজিও একো প্লেন নোহোৱাকে কৰিছো, আৰু আমাৰ বিষ্ণু জাতি হন্দিক আহি আছে, হি কবত বিজি হৈ আছে বুলি কৈছে, ইনত চিৰিয়েল এখনত আহিব আহিব বিষ্ণু দা আহিব, লাগিলে আমি আৰু ডাঙৰ হ'ম, আমি পুৰা তিনিজন বহি যাম, অকল লাগিছে আমি বেলেগ একো নাই, আপোনালোকে ভাবে যে আমি এইটো টপিকত কথা পাতিব লাগে আপোনালোকে আমাৰ লগত শ্বেয়াৰ কৰিব পাৰে, ন আমাৰো ভাল হয় ন, আমি এটা কন্টেন্ট পাই যাওঁ, আজি আমি ইমানতে খতম কৰো একদম, তুমি শেষ কৰি দিয়া, আজি মই শেষ কৰিম, সদায়তো ময়ে শেষ কৰো, নাই কৰো সদায় মই শেষ কৰো, এইটো মোৰ ছেকেণ্ড এপিছড ন, সো থ্যাংক ইউ সো মাচ আপোনালোকে মাক আমাক ইনস্পায়াৰ কৰিছে ন ভিডিও কৰাৰ কাৰণে, ৰাইট, আৰু কি ক'ব লাগিব, থেংক ইউ তুমি ক'লো মৰম দিলো আপোনালোকে পৰা মৰম আমি বিচাৰো, আৰু কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি ভাল লাগে, সিমানেই, আকৌ লগ পাই আছো সোনকালে, বাই বাই, টাটা, ফিৰ মিলিগে।